হ্যাঁ, বস্ত্র অলংকার পাটি ধারণ কিনোতে নিউমারোলজি ইউজ করব লাগিব, পিন্ধুতে এস্ট্রোলজি ইউজ করব লাগিব। যদি কিনোতে এস্ট্রোলজি নিউমারোলজি ইউজ নকরা তেতিয়ালে মুখ ঠেকেচা খাবা, বেটে 30% রয়ে যাব, আগনবাঢ়িব। আর পিন্ধুতে কেতিয়া পিন্ধিব লাগিব সেই বস্তুটো ইম্পর্টেন্ট হয়, আর সেইমতে রেজাল্ট চাবা। এইটো সেক্রেটস অফ এস্ট্রোলজিত আহে বস্তুটো, আর সেইমতেও ভাগ্য গতিবিধি কিছু মানে লোকসান ব্যয় কম সমস্যাত ভাল রেজাল্ট পাব পৰা যায়। দুদিন এদিন ইফাল ইফালকে পিন্ধিলে কি প্রবলেমটো আছে? হ্যাঁ, আর সেই বস্তুটো আহিব আমার কনস্টলেশনে। হ্যাঁ, নক্ষত্র, আমার সব নক্ষত্র যত যান আছে নক্ষত্র তত্ত্ব। প্রথমটা আছে অশ্বিনী। অশ্বিনী হলে অশ্বিনী নক্ষত্রত যদি বস্ত্র কাপড় চাপড় কিবা ধারণ করা তেতিয়াহলে নতুন আর কাপড় কানি বস্ত্র বস্তু পাবা। লিখি লওয়া, আর অধিক বস্ত্র প্রাপ্তি সৌভাগ্য হব। ফরচুন ফর মোর ক্লথস মানে আর পাবা। ভরণী, ভরণী নক্ষত্রটোত যদি হয় পিন্ধা বস্তু চুরি হব। কৃতিকা, ফিয়ার অফ ফায়ার, পিন্ধা যায়। হ্যাঁ, টেস্টেড এফেক্টিভ, এটো অকল মূল কথাই আছে। ধরো তুমি চাবা, পিন্ধি চা, তারপর মোক জানাবা। হ্যাঁ, অশ্বিনী হয়েছে মোর এন্ড মোর ক্লথস, তারপর ভরণী হয়েছে লস, থার্ড হয়েছে ফিয়ার অফ ফায়ার, ফোর্থ আছে রোহিণী, কৃতিকা রোহিণী, ইনক্রিজ ব্যাংক ব্যালেন্স। ব্যাংক ব্যালেন্স বাড়িব, মৃ গ শি রা, ব্যাংক ব্যালেন্স বাড়িব, ফিয়ার অফ ফায়ার, অগ্নি ভয়, জুই পা ভয় থাকিব, কাপড় জ্বলিব, মানুষ জ্বলিব পায়। হ্যাঁ, ডেস্ট্রয় দ্য ক্লথস বাই র‍্যাটস। আদ্রা এক্সপেন্ডিচার ব্যয়, পুনর্বসু হ্যাঁ পিনা কাপড় নষ্ট হয়ে যাব, এস্কেপ ফ্রম ডেঞ্জার। আজি কেলে পিন্ধিলো মই তার উত্তর এটা পাই যাবা, আজি কেলে লগালো মই, আজি রেবতী নক্ষত্র, রেবতী নক্ষত্র আছে, এটাতো করবো পারো মই, কিন্তু কথা হল কি, কিন্তু হেঁতক তো মই নিয়ন্ত্রণ করবো নোৱাৰো, গতি হেঁতর মতে যদি মই নিয়ন্ত্রণ হওঁ তেতিয়াহলে নিয়ন্ত্রিত থাকিম। এইবিলাক বস্তু ডে টু ডে দরকার হয়। হ্যাঁ।
চাৰি অহ এইটো পাঁচ হ'ব লাগিছে দেই, তিনি দুই, এইটো উল্টা হৈ গ'ল। পি ইউ এন এ আৰ পুনৰ বস্তু এস্কেপ, ই এছ চি এ পি ফ্ৰম ডেঞ্জাৰ মানে বিপদ মুক্ত, বিপদ মুক্তি হ'ব। তাৰপিছত আদ্ৰা লিখিলোঁ, পুনৰ বস্তু লিখিলোঁ, এতিয়া পইচা এইট, পইচা খালি অমাৱস্যা এনেকুৱা হ'ব নালাগে, ছেটাৰডে অমাৱস্যা হ'ব নালাগে। পইচা, পইচা হৈছে ইনক্ৰিজ ইনকাম, মানে ধন আহিব। অশ্লেষা, অশ্লেষাত হৈছে থিপ অফ ক্লথ, কাপোৰ চুৰি। মঘা, ডেঞ্জাৰ্ছ অফ লাইফ, জীৱন বিপদ। মঘা, পূৰ্ব ফাগুনী। হ্যাঁ, পূর্ব ফাগুনি, অপোজিশন ফ্রম গভর্নমেন্ট, পূর্ব ফাগুনি, উত্তর ফাগুনি, উত্তরা ইনকাম, এন নিউট্রিশন, নিউট্ৰেশ্যন, হা চৰকাৰ বা তেনেকৈ ওপৰৰ ফালৰ পৰা সমস্যাবিলাক আহিব, চৰকাৰী মানে ঠিক অসম চৰকাৰ নহয় বাকী যিকোনো মানে গভৰ্ণমেণ্ট ফালৰ পৰা অবষ্ট্ৰাকশ্যন। হস্তা, ছাকচেছ, এইটো ভাল আছে। চিত্ৰা, চিত্ৰা হ'ল গেট নিউ গাৰ্মেণ্টছ, নতুন বস্ত্ৰ প্ৰাপ্তি। ফৰ্টিন, ফিফটিন, স্বাতি, স্বাতি ৰাহুছ কনষ্টেলেশ্যন, বেয়া। কোনটো ছাকচেছ, এছ ইউ চি চি ই, ভি আই এছ এ কে এইচ এ, বিশাখা, পপুলাৰিটি, জনপ্ৰিয়তা। সেভেণ্টিন, অনুৰাধা, হেল্প ফ্ৰম ফ্ৰেণ্ডছ এণ্ড হেল্প ফ্ৰম ফ্ৰেণ্ডছ এণ্ড ছাকচেছ ইন ছ'চাইটি, পেলমিষ্ট্ৰি কৰছোঁ নহয়, খুব মজা পাবা কৰি, সেইটো লগা লগা আৰু, সেইটো খালি বুজাটোতো বুজি যাব কিন্তু প্ৰেক্টিকেলটোহে অলপ লাগিব, কিন্তু হ'লেও মানে সেইটোতো মজা, চব বস্তুৱেই মজা। চবেই মজা, বাস্তুটো আৰু
আৰু সেইটো মই কৈছোঁ নহয় যা বাস্তুৰ যিটো মোৰ নলেজ আছে আউটষ্টেণ্ডিং কোনো মোক টকৰ দিব নোৱাৰে সেইটো হেৰি আছে আৰু সেইকাৰণে লোকে বেছ হেৰি কৰি বাছনি চাই ক'ব আমুকত কিবা আছে বুলি মই বাছনি নালাগে মই কৈ দিলেও হৈ গ'ল তাৰ ঘৰত কি আছে মই ক'ব পাৰোঁ মই আগতেই বাছি থোৱা আছে যে ক'ত আছে আৰু সিহঁতি খালি সিহঁতি প্ৰব্লেম চল্ভ কৰিব নোৱাৰে মই কৰি দিম কাৰণ মোৰ চাইণ্টিফিক হয় এই প্ৰফেচাৰ সেইটো থিয়ৰী মই বুজাম কিয় মোক ক'ৰ পৰা দিলে মোক প্ৰফেচাৰ আৰু মই অলপ কণ্ট্ৰেক্ট পাৰ্ট এটা বুজাম হাউ ডিড ৱৰ্ক সেইটো হয় আৰু পেলমিষ্ট্ৰি বা ইয়াৰ পৰা যিটো মোৰ ৰিমিডি মেজাৰ দিছোঁ সেইটোৰ পৰা মোক ডক্টৰ্ছ অফ পেলমিষ্ট্ৰি দিছে মানে পেলমিষ্ট্ৰি চিকিৎসক একচুৱেলি মই আগত পেলমিষ্ট্ৰি শিকি থাকোঁতে মই হস্পিটেলত বহুত পেচেণ্ট চাইছোঁতো তেনেকৈ মোক কেইবাটাও মাতি লৈ গৈছে বেমাৰ ঠিক হোৱা নাই মোক কৈছে তুমি আপুনি আহিবচোন চাব কি আছে তো মই চাওঁ যে তাৰ আমুক প্ৰব্লেম হৈছে ডক্টৰে কি চাব তেনেকৈ পাওঁ যদি তাৰ বুঢ়া আঙুলি ভিতৰত সোমাই গ'ল তাৰ কাহিনী খতম বাই বাই তেনেকুৱা মোৰ বহুত ৰেকৰ্ড আছে তেতিয়া মই এষ্ট্ৰলজি অলপ কৰিছিলোঁ তেতিয়া ৰবীন্দ্ৰনাথ শৰ্মাক কৈছিলোঁ মই বাইছে কৈছে এইটোতো খুব ভাল কথা যদি এনেকৈ চাবলগীয়া চাইছোঁ মই জি বি এম গৈছোঁ মই বৰঠাকুৰ নাৰ্ছিং হোম হৈছোঁ মনত আছে মই চাইছোঁ পেচেণ্ট লে পেলমিষ্ট্ৰিত গম পাই যাওঁ সেইটো মোক ডক্টৰ চব পেলমিষ্ট্ৰি দিলে মইতো এইকাৰণে মই দিলোঁ একচুৱেলি মই দিলোঁ নহয় মই পালোঁ পলাৰ পিছত মই ভাবিলোঁ মই পালে কি হ'ব মোৰ বস্তুখিনি বেলেগেও পাওক মই যদি পঠাই দিওঁ তাৰ বিনিময়তো মোক কিবা দিব দি তেনেকৈ দিলে তেনেকৈ প্ৰফেচাৰৰ বাস্তু চাইন দিলে তন্ত্ৰ চামৰাত দিলে তাৰ ৰিমেডি আৰু এইটো ডক্টৰ চব হেৰি দিলে সেইটো ডক্টৰ চিকিৎসক এইটো হৈছে ডক্টৰেট মানে ডক্টৰ চব ফিলচফি ঠিক আছে অনুৰাধা অনুৰাধাৰ পিছত আহি যাব জ্যেষ্ঠা জে ৱাই ই এছ টি এইচ এ আৰু সেইটো হিচাপে অসমততো যিটো আছে যিমানখিনি মোৰ আছে বাকী কাৰোৱেই নাই যিমানখিনি মোৰ আছে মানে চব ফালৰ পৰা কাৰণ সেইবিলাকৰ কি আছে আজি যিমান যি প্ৰকাণ্ড কিৰুৱে হওক বা কিৰুৱঙে হওক আদিৰ কিবাই হওক সিহঁতি তান্ত্ৰিক আৰু বেজে সিহঁতি যেনেকৈ ভূত পেট যাই পাৰে সেইকাৰণেতো কলিজা লাগিব না এইটো আছামৰ প্ৰডিকশ্যন কৰিবৰ কাৰণে তো চায়েন্স বুজাই আছোঁ মই হে আৰু লাহে লাহে আৰু স্কিলবিলাক ডেভেলপ হ'ব কালি ভাল লাগিছে মোৰ ডক্টৰ পাঁচটা বোলে কৰোণা পাইছে মোৰ ভাল লাগি গৈছে কাৰণ মই প্ৰডিকশ্যন কৰা আছেতো ডক্টৰ মিলিটেৰী আৰু বাহিৰৰ পৰা যিবিলাক মাইগ্ৰেট হৈ আহিব সিহঁতৰ হ'ব বুলি পাঁচটা ডক্টৰ কৰোণা পাইছে এইটো আছে লোকচান ওঠৰ ঊনৈছ মোৰ এটা সেইটো এটা দুখ এটা আছে প্ৰেডিকশ্যন কৰিলোঁ ন মই চাই থাকোঁ এই ঘটনাটো কেতিয়া ঘটিব কেতিয়াবা লাগিছে অঁ এফালে মই ভাল লাগি যায় বোলো প্ৰেডিকশ্যন ছাকচেছফুল হৈ গৈছে হে এফালে বেয়াও লাগি যায় সেইটো হেৰি হৈ যাব কিন্তু নোহোৱাটো হোৱাটোতো বেয়াটো চবেই লাগে কিন্তু ভালটো গাঁও নালাগে কিন্তু কথা হ'ল কি এইকাৰণেও ভাল লাগে যে প্ৰেডিকশ্যন ছাকচেছফুল হৈ গৈছে আৰু মই সেইকাৰণে যিটো মই নাজানো মই নকওঁৱেই মই ক'লো মোক যদি সোধে কোনোবাই যে তাৰ নামটো আৰু কি হ'ব মই ক'লো মই নাজানো মইতো যিটো মই জানো মই কৈ দিওঁ লোকে এতিয়া বি আই চি চাবলৈ সেইবিলাক ৰবি নাহে আল নাহে বাল নাহে কৰি থাকে ইটো নহয় এইটো নহয় মই বোলো সেইবোৰ মই নাজানো মই কৈছোঁ যে তাত হ'ব তাৰ মেৰিজ হৈ যাব ইমানটো তাৰ ছেপাৰেশ্যন হৈ যাব এইটোত মোৰ সেইবিলাকৰ মাঙলি চাঙলি অলপ খেল নাই মোৰ ডাইৰেক্ট কথা মই লোকে
লুট মানে বেলেগ ষ্টলত যায় কি কৰে সেইটো সেই তাত আছে, তাত যাব এনেকুৱা আপোনাৰ পাব আহিব আৰু ইমান দিনৰ পিছত সেইটো ডিছক্লোজ হৈ যাব, সেইটো বিচাৰি থাকিবলৈ সেইটো নাই। সেইকাৰণে মানে কে পি চিষ্টেম যাব সেইটো যিটো আছে ন, আমাৰটো যিটো আছে এইটো কৰক মানে এইবিলাক প্ৰডিকশ্যন মিছ নহয় আৰু। জ্যেষ্ঠা লস, তাৰপিছত মঘা, পিছত আহি গ'ল মূলা, মূলা নক্ষত্ৰ। মঘাটো কেতুৰ, লস ফ্ৰম ৱাশ্বিং, তাৰমানে এই ধোবা ধুবি বা ধুওঁতে এইটো বেয়া হৈ যায়, ফাটি যাব, কিবা হ'ব, পচি যাব। পূৰ্ভসাৰা, লছ অফ হেল্থ, দেখিছা কাপোৰ পিন্ধিলেই নহয়, যদি পিন্ধিব নাজানা সেইটোৱে মহাকাল হ'ব। এক্সপেৰিমেণ্টেড ইউ টি টি এ আৰ এ এছ এ আৰ চাৰা, উজ্ৰ চাৰা, ফুট নহয় গুড ফুট, এইবোৰ হেৰিহে ৰজা দক্ষ ৰজাৰ 27 জনী কন্যা আৰু এইকেইটা চন্দ্ৰক প্লেনেট চন্দ্ৰক 27 গৰাকী দক্ষ ৰজাৰ কন্যাক বিবাহ দি দিলে। হা, ইণ্টাৰেষ্টিং কথা। সেইকাৰণে 27 জনী কন্যাক দক্ষ ৰজাই চন্দ্ৰলৈ বিয়া দিলে, সেইকাৰণে প্ৰতিজনী মাইকীৰ লগত এদিন এদিনকৈ চবেই সি থাকিবলগীয়া 27 দিন কমপ্লিট কৰে। হা, তাৰপিছত ৰেৱতী এই চন্দ্ৰ বহুত ভাল পাইছিলে, ৰোহিণীক চন্দ্ৰই বহুত ভাল পাইছিলে, বেছি গুৰুত্ব দিছিলে, সেইটো কাৰণে ৰেৱতীয়ে কমপ্লেইন কৰিলে বাপেকক দক্ষ ৰজাক যে ৰোহিণীক বেছি মৰম কৰে, আমাক ভাল নাপায়। এতিয়া দক্ষ ৰজাই চন্দ্ৰক কিয় এনেকুৱা কৰিছ বুলি তাক অভিশাপ দি দিলে যে তই ক্ষয় গুচি যা। সেইকাৰণে এইবোৰ খেল যে হৈছে ন, এনেই নহয়, তাৰ লগত জড়িত আছে। আৰু সেইকাৰণে চন্দ্ৰ ৰোহিণী নক্ষত্ৰত এক্সাল্টেশ্যন হয়, টুংগি, হা, সেই টুংগি এক্সাল্টেশ্যন ৰোহিণী নক্ষত্ৰত, সেই নক্ষত্ৰতেই কৃষ্ণৰ জন্ম। তমাম খেল সেই মোৰ এই যিখন কিতাপ ওলাব মাইথলজি সেইখনত মই দিয়া আছে। উত্তৰাচৰ গুড ফুড এনজয়মেণ্ট, বুজিলা এইটো কথা, বেছি ভাল পাইছিলে মানে বেছি তাৰ লগত থাকে কাৰণে সেইটো কোৱা হয় এষ্ট্ৰলজিত এক্সাল্টেশ্যন, টুংগি ৰোহিণী নক্ষত্ৰম বিশ্বাসী। প্ৰতিটো লগত প্ৰতিটো বস্তু জড়িত আছে, এনেই নহয়। পূৰ্বচাৰা, উত্তৰচাৰা, হয় নহয়, উত্তৰচাৰা। তাৰপিছত আহি গ'ল 22 নম্বৰত শ্ৰৱণা, ডিজিজ অফ আইজ, ডিজিজ অফ আইজ, চকু ৰোগ। পিছত চকু ৰোগ হ'লে বেলেগক দি লাভ নাই। ধনিষ্ঠা, ধনিষ্ঠা, ইনক্রিজ ক্রপস, ক্রপস শস্য উৎপাদন বৃদ্ধি। শতভিসা, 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 পয়জন আস, বিষাক্ত, হ্যাঁ। এই বস্তুটো হৈছিলে এবাৰ মোৰ, কি হৈ গ'ল, মই গ'লোঁ বিহুত, মই লখিমপুৰ, মই এটা কথা আছে কি, মই যাওঁতে আৰু তাত পিন্ধিবলৈ হ'লে সদায় মই নতুন কাপোৰ পিন্ধোঁ,
गंडगोल हो गल कि मैं भाविल सके यू शर्ट मैं आगत पिंधिशिल निकी मैंने हेतु गुवाहाटी सके एबार दुबार पिंधि गलो यू धु पे स्टिक यूक पिंधिम तक गई अकान मन डाउट हो ना है ना मैं एबार दुबार पिंधि पे शिका पीछे तो कपड़ तो इन डिफरेन्स ना तो चेहरा पाति शर्टबी अक मैं पिंधिल मैं जो आगत पिंधा आसा ना तार पिछत और पिछदिनाखन पा मोर मुख लगा और पेटर मैं पायखाना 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 मैंने क्या फूड पॉइजन हो गल आधे मोर बारह बजे गल आबलिया मैं विश्वनाथ चारि क्या लग कल एकदम मुख लगा दरब आन कल तरप आनी मिली खा जेन तेन रेहाई से जेन तेन बोलो घर पाई मैंने मोर मन थी गई है इनक पायखाना मैं रोबले ना फूड पॉइजन हो खा बहुत बन ना तार पिछत केस तो मैं आने लगे मोर मानी इमान मैं करूँ ना मोर मंत्र आ मुख लगा एने मंत्र आने साल मैं मुख लगा मंत्र तो मोर माइंड अहा ना इन चेस्ा कर मन पेल कारण ना नारे ये शर्ट हिस्सा प्रयोजन आस टेस्टेड पूर्व भाद्रपद पूर्व भाद्रपद पूर्व भाद्रपद फियर फ्रॉम वाटर फियर फ्रॉम वाटर ठीक है जल भय पानी डुबा हाइडर उत्तरा भाद्रपद गेट चाइल्ड सन्तान प्राप्ति जीवक ली नहतक पिंधि दु लगे इटाओ काम दी गेट चाइल्ड छत्स रेवटी रेवटी गेट जेम स्टोन्स गेट जेम्स स्टोन्स बेहन मूक कैसे सर आपनर जी दिशे मैं व्यक्तिगत भावे मैं अपना मैं प्रणाम जानसो मैं सेवा जानसो जो अपनी इमान गुप्त बस्तु आपुनी जे जगतर कल्याण कारण एरी दिछे मैं कैसा जी मोर आसे सके दूटा एस्ट्रोलजार ऊर ओलानी नोल अलग डाउटेबल कथा